বিৰতিৰ পিছত স্বাগতম জনাইছোঁ মেগা এক্সিট পল নিউজ 18 পল হাবৰ আৰু ইয়াত আমি সংখ্যা দেখুৱাইছোঁ স্ক্ৰীণত সৰ্বভাৰতীয় প্ৰেক্ষাপটত এনডিএৰ চৰকাৰ হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী পুনৰ হ'ব তৃতীয়বাৰলৈ হ'ব আৰু দীঘলীয়া দিনৰ পিছত ভাৰতে স্বাধীনতা অৰ্জন কৰাৰ পাছত জৱাহৰলাল নেহৰুৰ দিনতেই তিনিবাৰ একেৰাহে প্ৰধানমন্ত্ৰী হোৱাৰ পাছত নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী হ'ব পাৰিব এনে সম্ভাৱনা উজ্জ্বল কৰিছে এক্সিট পলে কেৱল মাত্ৰ নিউজ 18ৰ পল হাবেই নহয় অন্যান্য প্ৰতিষ্ঠানৰো আমি পল অফ দ্য পলছ আমি স্ক্ৰীণত দেখুৱাইছোঁ আৰু তাৰ লগে লগে ভোট শ্বেয়াৰ পাৰ্চেণ্টেজ বিজেপিয়ে খুব শক্তিশালী এটা পাৰ্চেণ্টেজ 47% লৈ আৰু কংগ্ৰেছে 20% মাত্ৰ কংগ্ৰেছ এলায়েন্সে লৈ চৰকাৰ গঠন কৰিব অসমৰ পৰিসংখ্যাই স্ক্ৰীণত দি থৈছোঁ অসমত বিজেপি এন ডি এ মিত্ৰজোঁটৰ সৰ্বাধিক আসন থাকিব কংগ্ৰেছৰ আসনৰ সংখ্যা 2খনৰ পৰা 5খন হ'ব পাৰে এ আই ডি এফৰ 0ৰ পৰা 1 হ'ব পাৰে এই সংখ্যা আমাৰ স্ক্ৰীণত আছে উত্তৰ পূৰ্বাঞ্চলৰ আমি পৰিসংখ্যা আগবঢ়াইছোঁ আৰু ইয়াত এবছলিউট মেজৰ দিয়া হৈছে আনহাতে কেৰেলাত 1খনৰ পৰা 3খন আসন বিজেপি জিকিব পাৰে বুলি প্ৰক্ষেপ কৰা হৈছে তাৰ বিপৰীতে কেৰেলাত কংগ্ৰেছ আৰু বিৰোধী মিত্ৰজোঁট বাওঁজোঁট তেওঁলোকে সৰ্বাধিক আসন পাব তামিলনাডুত 1ৰ পৰা 3খন আসন বিজেপিয়ে জিকিব বুলি প্ৰক্ষেপ কৰা হৈছে তাৰ বিপৰীতে বিৰোধী মিত্ৰজোঁট বিশেষকৈ তাৰ আঞ্চলিক দলৰ সৈতে কংগ্ৰেছৰ মিত্ৰতা তেওঁলোকৰ জোঁটে সৰ্বাধিক আসন পাব বুলি কোৱা হৈছে 2খন গুৰুত্বপূৰ্ণ ৰাজ্য তাৰ ভিতৰতে 1খন হ'ল তেলেংগানা য'ত শক্তিশালী ভাল ফলাফল দেখুৱাইছিল সেই ফলাফলৰ পিছতো কংগ্ৰেছৰ ভাল ফলাফলৰ পিছতো বিজেপিয়ে বেছি আসন পোৱাৰ সম্ভাৱনা দেখা গৈছে কিন্তু মধ্যপ্ৰদেশ য'ত বিজেপিয়ে শেহতীয়া নিৰ্বাচনত বৰ ভাল ফলাফল দেখুৱাইছিল প্ৰধান মুখ্যমন্ত্ৰী সলনি কৰিছিল সেই ৰাজ্যখনত কিন্তু 1খনৰ পৰা 3খন আসন পৰ্যন্ত বিজেপিয়ে হেৰুৱাব পাৰে তেনেধৰণৰ সম্ভাৱনা আছে আপে হয়তো ভাল ফলাফল দেখুৱাব পাৰে দিল্লীত 0ৰ পৰা আপে আসন লাভ কৰিব পাৰে আপৰ আসন বৃদ্ধি হ'ব পঞ্জাৱত কংগ্ৰেছৰ আসনৰ বৃদ্ধি হোৱাৰ কংগ্ৰেছ মিত্ৰ দলৰ সম্ভাৱনা আছে বিহাৰত বিজেপিৰ আসন কমিব বুলি প্ৰক্ষেপ কৰা হৈছে গুজৰাট ক্লিন চুইপ কৰিব বিজেপি এই প্ৰক্ষেপ কৰা হৈছে মই কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰলৈ আহিছোঁ চাওক এতিয়া আপোনাৰ সমীক্ষা আমি চালোঁ এক্সিট পলটো এক্সেক্ট পল নহ'বও পাৰে কিন্তু যিহেতু আহিছে আমি এটা ইয়াৰ ওপৰত আমাৰ যিখন আমাৰ ইণ্ডিয়া এলায়েন্সৰ যিখন ইণ্টাৰনেল চ'ৰ্চৰ ৰিপৰ্ট যিটো আহিছে সেইমতে আমি তামিলনাডুত 39ৰ পৰা ইণ্ডিয়া এলায়েন্সে 18 ল'বলৈ গৈ আছে কেৰালাত 20 আমি 19 ল'বলৈ গৈ আছোঁ কৰ্ণাটকাত 20 ল'বলৈ গৈ আছোঁ আৰু মহাৰাষ্ট্ৰত আপোনাক কৈছোঁ আচৰিত নহ'ব 48ত আমি 30 ল'বলৈ গৈ আছোঁ তেনেকুৱা আমি উত্তৰ প্ৰদেশত আমি 48 কৈছিলোঁ কিন্তু এতিয়া আমি যিটো ইণ্টাৰনেল ৰিপৰ্ট আহিছে আমি 48ৰ পৰা 53লৈ যাব পাৰোঁ তেনেকৈ আমাৰ বিহাৰত 22 যাব বেংগালত 36 যাব আৰু আপোনাৰ MP 29 চিটত কংগ্ৰেছ যাব নাই এলায়েন্স ইণ্ডিয়া এলায়েন্সত মানে পাহাৰ তেওঁতো এতিয়া পাহাৰ বাহিৰৰ পৰা সমৰ্থন কৰিম বুলি কৈছেতো এইটো তেনেহ'লে আপুনি যদি যিখিনি মেজৰ ষ্টেটত যদি আমি সমীক্ষাটো ওলাইছোঁ আজি আমাৰ মল্লিকাৰ্জুন খৰ্গে যিটো কৈছে ইট ইজ একজেক্টলি 295 এবভ হৈ আছে আৰু মোৰ মতে 313 আমি যাম বুলি ইণ্ডিয়া এলায়েন্স যাব বুলি মোৰ ধাৰণা হৈছে চাওক অল ইণ্ডিয়া প্ৰেক্ষাপটত এটা হাৱা আহিছে বুলি আপুনিও অলপ আগতে কৈ আছে যে 3টা ফেজ যোৱাৰ পিছত গোটেই ভাৰতবৰ্ষজুৰি বিজেপিৰ বিৰুদ্ধে এটা খুব হাৱা আহিছিলে আৰু এই কথাটো কেৱল যে মিডিয়াতে নহয় ৰাইজৰ মাজতো খুব চৰ্চা হৈছে আৰু মোদী ডাঙৰীয়া যিটো অৱয়ব বা মোদী ডাঙৰীয়া যিখিনি কথা বতৰা বা তেখেতে যিবিলাক প্ৰসংগ টানি আনিছে এনেকুৱা লাগিছে যে তেওঁ হতাশ হৈছে বা তেওঁ ক'ৰবাত কিবা খবৰ পাইছে যেন এনেকুৱা লাগিছে যে এইবাৰ কাম নহ'ব নেকি বা তেনেকুৱা বিজেপি দলৰ চৰকাৰ নহ'ব নেকি তেনেকুৱা এটা ভাৱত আহিছে বা এতিয়া ভোট পলিং শেষ হোৱাৰ পিছত তেখেতে যি ধ্যানত গৈছে এই ধ্যানত যোৱা যিটো মানে কাণ্ড কাৰখানা বা যিটো কথা এইটোতো বুজা যায় যে ক'ৰবাত নহয় ক'ৰবাত হতাশাগ্ৰস্ত হোৱা যেন মানে এনেকুৱা লাগি আছে গতিকে আমি আশা কৰিছোঁ যে ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ ভাৰতবৰ্ষত হ'ব বুলি আমি সকলোৱে আশা কৰি আছোঁ বা বিজেপি বিৰোধী মানুহবিলাকে ভাবি আছে বা ইভেন বিজেপিৰ যিটো এণ্টি ইনকাম বেচ আহিছে এই কথাটোতো কোনেও অস্বীকাৰ কৰিব নোৱাৰিব কাৰণ 10 বছৰ ধৰি তেখেতসকলে চৰকাৰত আছে বা তেওঁলোকে যি উগ্ৰ সাম্প্ৰদায়িকতাবাদক তেওঁলোকে যি মানে অস্ত্ৰ কৰি লয় এইবাৰ কিন্তু সেই সাম্প্ৰদায়িকতাবাদে এই অস্ত্ৰটো এইবাৰ মানে মানুহক এইটো গিলা নাই কিন্তু দেই মানুহে খোৱা নাই ডাঙৰীয়া মই এটা কাৰেকশ্যন দি লওঁ তেখেতে অলপ আগতে ইণ্ডিয়া টিভিটো কোট কৰিছিল ইণ্ডিয়া টিভি CNX-ত কৈছিল যে কংগ্ৰেছক বহুত বেছি আসন দিছে ইণ্ডিয়া টিভি CNX-এ NDA-ক দিছে 371 বা 400 এখন আটাইতকৈ বেছি দিছে NDA-ক 400 বেলেগ আন কোনেও দিয়া নাছিল আৰু ইণ্ডি এলায়েন্সক দিছে 1ৰ পৰা 139 আৰু অন্যান্যক দিছে 28ৰ পৰা 38খন হয় আইজুৰ ৰহমান মই তাকে কৈ আছিলোঁ যে তেখেতসকল ক'ৰবাত মানে হতাশাগ্ৰস্ত হোৱাটো স্বাভাৱিক এইটো হৈছে মই এনেকৈ কৈ দিওঁতে মই অলপ আচৰিত হৈ গৈছোঁ যে এনেকুৱা সংখ্যা কৈছে যদি মোৰে নজৰত অহা নাই কিন্তু এতিয়া দেখিলোঁ যে তেখেতে কোৱা কথাটো আচলতে অসত্য
এতিয়া মিডিয়াই মিডিয়াই তেখেতসকলৰ সোর্স লগাইপিনি যিখিনি এক্সিট পোল দেখাই আছে যে মানে যিকেইটা গ্রুপে দেখাই আছে আমি সেইবিলাকত যোৱাই নাই মই কথা হৈছে যে মানুহৰ যিটো বাতাবৰণ দেখা গৈছে বা বিজেপি দলৰ নেতাকৰ্মী যিটো মানে তেখেতসকলৰ যি মানে প্ৰকাশভংগী দেখা গৈছে তাৰ পৰা আমি অনুমান কৰিব পাৰি যে এইবাৰ কিবা পৰিৱৰ্তন হ'ব যেন লাগি আছে কাৰণ এটা এণ্টি ইনকাম বেছি আছে ৰাইজৰ মাজত এটা আণ্ডাৰ কাৰেণ্ট খুব ধৰণৰ যিটো অসমত আমি দেখা পাইছোঁ এই অসমৰ কথাখিনিও যদি সমগ্ৰ ভাৰতবৰ্ষত আমি ৰিজাৰ্ভ যাওঁ দেখা পাম যে যেনেকৈ অসমতে ভোট পাৰ্চেণ্টেজ বাঢ়িছে বা গোটেই ভাৰতবৰ্ষতে ভোট পাৰ্চেণ্টেজ বাঢ়িছে 18% হৈছে আছে বলাংৰে না আমিতো যদিও ইণ্ডিয়া লাইনছত নাই তাৰপিছতো কিন্তু আমি বিচাৰোঁ যে বিজেপি বিৰোধী এটি শক্তিয়ে কেন্দ্ৰত চৰকাৰ কৰিব লাগে আৰু বিজেপিৰ চৈৰাচাৰী শাসন তেওঁলোকৰ পুঁজিপতিৰ পক্ষে থকা এজেণ্ডাসমূহ আৰু অল্পসংখ্যক আৰু দুৰ্বল জাতি জনগোষ্ঠীৰ প্ৰতি তেওঁলোকৰ থকা যি ঘৃণা বিশেষভাৱে খ্ৰীষ্টানৰ প্ৰতি কিছু বিশেষভাৱে মুছলমানৰ প্ৰতি দেশৰ প্ৰধানমন্ত্ৰীৰ পৰাও যি ধৰণৰ ঘৃণাসূচক বক্তব্য মন্তব্য পোৱা গৈছে এই খুব দুৰ্ভাগ্যজনক গতিকে এই আটাইবিলাক দিশে মিলি বিজেপি আমুৱাইছে গতিকে আমি বিচাৰোঁ যে বিজেপিৰ বিকল্প বিভিন্ন দলৰ সন্মিলিত চৰকাৰ হ'লে অন্ততঃ দেশবাসী এটা সকাহ পাব আৰু আমি তাৰ কাৰণে শুভেচ্ছা অগ্ৰিম শুভেচ্ছাও জ্ঞাপন কৰিছোঁ হওক আৰু এইখিনি আমাৰ আৰু ক'বলগীয়া আমি অসমত ধন্যবাদ জনাইছোঁ পৰিসংখ্যা ৰাইজৰ বাবে পুনৰবাৰ মই দৰ্শকৰ বাবে ৰাখিছোঁ এন ডি এ চৰকাৰ গঠন কৰিব নিৰংক সংখ্যা গৰিষ্ঠতা চৰকাৰ গঠন কৰিব বিজেপি অকলে মেজিক নাম্বাৰ স্পৰ্শ কৰিব অতিক্ৰম কৰিব কোনো ধৰণৰ বাধা নোহোৱাকৈ এই প্ৰজেক্ট কৰা হৈছে অৱশ্যে এয়া এক্সিট পোল এয়া চূড়ান্ত নহয় এক্সিট পোলত যিহেতু শেষ শতাংশ আপোনাৰ শুদ্ধ নহ'বও পাৰে 5% ইফাল সিফাল হ'ব পাৰে এইটো সদায় কোৱাই হয় 355 370 এন ডি এ এলায়েন্স 125 140 ইণ্ডিয়া এলায়েন্স আৰু অন্যান্যৰ হাততো যথেষ্ট সংখ্যক আসন থাকিব 42-52 আসন অসমৰ ক্ষেত্ৰত বিজেপি মিত্ৰজোঁট 10-13 আসন কিন্তু বিজেপি অকলে 8-11 আসন কোৱা হৈছে 2-5 আসন কংগ্ৰেছ আৰু AIDF 0-1 আসন কোৱা হৈছে আৰু দেখিবলৈ পোৱা গৈছে যে এই যি প্ৰেক্ষাপট এই প্ৰেক্ষাপটত কেৱল মাত্ৰ ক্লিন চুইপ এখন ৰাজ্যতে দিয়া হৈছে সেইখন হৈছে গুজৰাট তাৰ বাহিৰে সকলো ৰাজ্যতে বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰিব কিন্তু বিৰোধীয়েও ভোট পাব সেই কথা কোৱা হৈছে দুখন আসন কমিব পাৰে এনেধৰণৰ সম্ভাৱনা আছে নতুন দিল্লীত অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰৰ পাৰ্শ্ব প্ৰতিক্ৰিয়া হ'ব পাৰে আপৰ আসন এখন বাঢ়িব পাৰে আপৰ আসন পঞ্জাৱত সেই সম্ভাৱনা দেখিবলৈ পোৱা গৈছে বিহাৰত বিজেপিৰ আসন কমিব কিন্তু পশ্চিমবংগত আসনৰ সংখ্যা বৃদ্ধি পাব উত্তৰ প্ৰদেশত যথেষ্ট সংখ্যক আসন বৃদ্ধি পোৱাৰ ভৱিষ্যৱাণী কৰা হৈছে অলপতেহে মাত্ৰ কংগ্ৰেছে জয়লাভ কৰা তেলেংগানাত বিজেপিৰ আসন বাঢ়িব পাৰে তেনে সম্ভাৱনা প্ৰকট হৈ পৰিছে কিন্তু অলপতে বিজেপিয়ে জয়লাভ কৰা মধ্যপ্ৰদেশত বিজেপিৰ পৰা আৰু এখন আসন হ্ৰাস পাব পাৰে তাৰ সম্ভাৱনা আছে গতিকে বিস্তৃত ফলাফল কিন্তু নিৰংকুশ সংখ্যাগরিষ্ঠতা এন ডি এৰ বাবে এন ডি এ 47% ভোট তাৰ বিপৰীতে কংগ্ৰেছৰ 20% ভোট আৰু অন্যান্যৰ বাকী ভোট ইয়াৰ ভৱিষ্যৱাণী কৰা হৈছে নিউজ 18 পোল হাব এই অনুষ্ঠান কৰিছিল আৰু বিভিন্ন স্থানলৈ গৈ জৰীপ কৰিছিল ফলাফলৰ বাবে অপেক্ষা কৰিম কাইলৈ পুৱাই মই 6 বজাৰ পৰা ফলাফল লৈ আহিম দুখন গুৰুত্বপূৰ্ণ ৰাজ্য উত্তৰ পূৰ্বাঞ্চলৰ অৰুণাচল আৰু ছিকিমৰ কোনে চৰকাৰ কৰে ছিকিমত চৰকাৰ সলনি হ'ব নেকি তেনে সম্ভাৱনাও আছে গতিকে কাইলৈ দিনটো আমি দুখন ৰাজ্যৰ ফলাফল আনিম 4 তাৰিখে পুৱাৰ পৰা আমি পুনৰ অসমৰ ফলাফলৰ লগতে সমগ্ৰ দেশৰ ফলাফল লৈ আহিম 6 বজাৰ পৰা অনুষ্ঠান চাবলৈ নাপাহৰিব এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আৰু অনুষ্ঠানৰ সামৰণি মাৰিছোঁ শুভৰাত্ৰি